নমস্কাৰ বন্ধু বান্ধৱীসকল আগন্তুক হ'বলগীয়া এডিআৰই আৰু আসাম পুলিচৰ এক্সামৰ বাবে খুব গুৰুত্বপূৰ্ণ 10টা জিকে কোৱেশ্চন লৈ আহিছো আজি এই 10টা কোৱেশ্চনৰ ভিতৰত আপুনি কেইটা শুদ্ধ কৰিব পাৰিলে আপোনালোকে কমেন্ট বক্সত কমেন্ট কৰি জনাব আৰু যদিহে মই আগৰ ভিডিঅ'সমূহ আপোনালোকে চোৱা নাই ভিডিঅ' তলত ডেসক্ৰিপচনতে তাৰ প্লেলিষ্টৰ লিংকটো দি ৰাখিম তাত গৈ আপোনালোকে সেই ভিডিঅ'সমূহ চাই ল'ব পাৰিব আহক বেছি পলম নকৰি আজি আমাৰ ভিডিঅ'টোলৈ আগবাঢ়ো আজি আমাৰ প্ৰথমটো প্ৰশ্ন হৈছে জ্যোতি চিত্ৰবন কোন বছৰত প্ৰতিষ্ঠা কৰা হৈছিল ইয়াৰ অপচনসমূহ হৈছে 1961 চনত 1962 চনত 1963 চনত আৰু 1966 চনত আৰু এই অপচনসমূহৰ ভিতৰত শুদ্ধটো হৈছে অপচন নম্বৰ এ 1961 চনত মনত ৰাখিব জ্যোতি চিত্ৰবন 1961 চনত প্ৰতিষ্ঠা কৰা হৈছিল নেক্সট কোৱেশ্চন নম্বৰ 2 গুৱাহাটী উচ্চ ন্যায়ালয় কেতিয়া প্ৰতিষ্ঠা কৰা হৈছিল ইয়াৰ অপচনসমূহ হৈছে 1974 চনত 1948 চনত 1952 চনত আৰু 1954 চনত আৰু এই অপচনসমূহৰ ভিতৰত শুদ্ধটো হৈছে অপচন নম্বৰ বি 1948 চনত গুৱাহাটী উচ্চ ন্যায়ালয় 1948 চনত প্ৰতিষ্ঠা কৰা হৈছিল নেক্সট কোৱেশ্চন নম্বৰ 3 পৃথিৱীৰ আটাইতকৈ ডাঙৰ চৰাই কোনটো ইয়াৰ অপচনসমূহ হৈছে আলবাট্ৰাছ উটপক্ষী ময়ূৰ আৰু ইমু এই অপচনসমূহৰ ভিতৰত শুদ্ধটো হৈছে অপচন নম্বৰ বি উটপক্ষী পৃথিৱীৰ আটাইতকৈ ডাঙৰ চৰাই হৈছে উটপক্ষী নেক্সট কোৱেশ্চন নম্বৰ 4 হুদুমদেও পূজা অসমৰ কোনখন জিলাত উদযাপন কৰা হয় ইয়াৰ অপচনসমূহ হৈছে ডিমা হাছাও গোৱালপাৰা ধুবুৰী আৰু কামৰূপ ইয়াৰ ভিতৰত শুদ্ধটো হৈছে অপচন নম্বৰ বি গোৱালপাৰা হুদুমদেও পূজা অসমৰ গোৱালপাৰা জিলাত উদযাপন কৰা হয় নেক্সট কোৱেশ্চন নম্বৰ 5 চন্দ্ৰৰ পোহৰ পৃথিৱীত উপনীত হ'বলৈ কিমান সময় লয় ইয়াৰ অপচনসমূহ হৈছে 1 মিনিট 3 ছেকেণ্ড 1 মিনিট 8 ছেকেণ্ড 8 মিনিট 16 ছেকেণ্ড আৰু 16 মিনিট 6 ছেকেণ্ড এই অপচনসমূহৰ ভিতৰত শুদ্ধটো হৈছে অপচন নম্বৰ এ 1 মিনিট 3 ছেকেণ্ড মনত ৰাখিব চন্দ্ৰৰ পোহৰ পৃথিৱীত উপনীত হ'বলৈ প্ৰায় 1 মিনিট 3 ছেকেণ্ড সময় লয় মোৰ এই ভিডিঅ'টো যদি আপুনি ইমানখিনিলৈকে চাই আছে তেনেহ'লে ভিডিঅ'টো এটা লাইক কৰি দিব আৰু চেনেলত যদি প্ৰথমবাৰৰ বাবে আহিছে প্ৰতিদিনে এনে ধৰণৰ ভিডিঅ'সমূহ পাই থাকিবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আহক এতিয়া আমি তাৰ পাছৰ প্ৰশ্নটোলৈ আগবাঢ়িছোঁ নেক্সট কোৱেশ্চন নম্বৰ 6 নিম্নলিখিত কোনখন ঠাইক অসমৰ নৱদ্বীপ বুলি কোৱা হয় ইয়াৰ অপচনসমূহ হৈছে নলবাৰী নগাঁও যোৰহাট আৰু মাজুলী এই অপচনসমূহৰ ভিতৰত শুদ্ধটো হৈছে অপচন নম্বৰ এ নলবাৰী মনত ৰাখিব নলবাৰীক অসমৰ নৱদ্বীপ বুলিও কোৱা হয় নেক্সট কোৱেশ্চন নম্বৰ 7 হাম্পি নৃত্য উৎসৱ নিম্নলিখিত কোনখন ৰাজ্যৰ উৎসৱ ইয়াৰ অপচনসমূহ হৈছে মহাৰাষ্ট্ৰ কৰ্ণাটক উৰিষ্যা আৰু গুজৰাট ইয়াৰ ভিতৰত শুদ্ধটো হৈছে অপচন নম্বৰ বি কৰ্ণাটক হাম্পি নৃত্য উৎসৱ কৰ্ণাটক ৰাজ্যত উদযাপন কৰা হয় নেক্সট কোৱেশ্চন নম্বৰ 8 কাৰেঙৰ লিগিৰি কোনে লিখিছিল ইয়াৰ অপচনসমূহ হৈছে ফণী শৰ্মা বিষ্ণুপ্ৰসাদ ৰাভা জ্যোতিপ্ৰসাদ আগৰৱালা আৰু পাৰ্বতী প্ৰসাদ বৰুৱা ইয়াৰ ভিতৰত শুদ্ধটো হৈছে অপচন নম্বৰ চি জ্যোতিপ্ৰসাদ আগৰৱালা কাৰেঙৰ লিগিৰি জ্যোতিপ্ৰসাদ আগৰৱালা দেৱে লিখিছিল নেক্সট কোৱেশ্চন নম্বৰ 9 যোৰহাট সৰ্বজনীন সভা কাৰ নেতৃত্বত গঠন কৰা হৈছিল ইয়াৰ অপচনসমূহ হৈছে মানিক চন্দ্ৰ বৰুৱা প্ৰভাত চন্দ্ৰ বৰুৱা জগন্নাথ বৰুৱা আৰু আনন্দ চন্দ্ৰ বৰুৱা এই অপচনসমূহৰ ভিতৰত শুদ্ধটো হৈছে অপচন নম্বৰ চি জগন্নাথ বৰুৱা মনত ৰাখিব 1884 চনত যোৰহাটত জগন্নাথ বৰুৱাৰ নেতৃত্বত যোৰহাটৰ সৰ্বজনীন সভা গঠন কৰা হৈছিল আজি আমাৰ লাষ্ট কোৱেশ্চন হৈছে ভাৰতৰ কোনখন ৰাজ্যই সৰ্বাধিক ৰাজ্যৰ সৈতে সীমা স্পৰ্শ কৰে ইয়াৰ অপচনসমূহ হৈছে পশ্চিম বংগ মধ্য প্ৰদেশ উত্তৰ প্ৰদেশ আৰু কৰ্ণাটক ইয়াৰ ভিতৰত শুদ্ধটো হৈছে অপচন নম্বৰ চি উত্তৰ প্ৰদেশ ভাৰতৰ উত্তৰ প্ৰদেশ ৰাজ্যই সৰ্বাধিক ৰাজ্যৰ সৈতে সীমা স্পৰ্শ কৰে আজি আপোনালোকলৈ আগবঢ়োৱা আমাৰ 11 নম্বৰ প্ৰশ্নটো হৈছে মাধৱদেৱ ক'ত জন্ম হৈছিল ইয়াতো মই 4টাকে অপচন দি ৰাখিছোঁ এই 4টা অপচনৰ ভিতৰত শুদ্ধটো কোনটো হয় আপোনালোকে কমেন্ট বক্সত কমেন্ট কৰি জনাব
আজি মোৰ এই ভিডিঅ'টোত ইমানখিনি আছিলে। যদি ভিডিঅ'টো চাই ভাল পালে ভিডিঅ'টো এটা লাইক কৰি বন্ধু বান্ধৱীসকলৰ মাজতো ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু প্ৰতিদিনে এনে ধৰণৰ জিকে ভিডিঅ'সমূহ পাই থাকিবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব। আজিলৈ মই ৰাজাই বিদায় লৈছোঁ। পুনৰ লগ পাম নতুন এটা ভিডিঅ'ত। ধন্যবাদ। জয় আই অসম।